বছৰমান হ'ল নেকি কোনখন নদী এখন এই চিলে নদী চিলে নদী তোমালোকে ক'ৰ পৰা ক'লৈ যোৱা স্কুললৈ কেমেৰ পৰা জিলেমালৈ যাওঁ জিলেমালৈ যোৱা এই বাৰিষা খাৰত ভয় লাগে নে নালাগে লাগে নাৱৰ পৰা আমি যাওঁ যেনে তেনে এনেই কেতিয়াবা নদীখন পাৰতে দুৰ্ঘটনা হৈছে নাই কিতাপ চিতাপ পৰি বা মানুহ কোনোবা এনেকৈ পৰি চাইছে নাই কেতিয়াবাই হৈছে কেতিয়াবা কেতিয়াবা হয় এনে কিমানজন ল'ৰা ছোৱালী এনেকৈ স্কুললৈ যায় এনেকৈ দহ বিছজন বনাই দিয়া বুলি আহ্বান জনাইছোঁ আৰু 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 চৰকাৰক এতিয়া কৈছোঁ দৰংগন নহ'লে আমি যাব নোৱাৰোঁ অকল নাৱৰ পৰাই যাব লাগে নদীখন ডাঙৰ হ'লে আমি অত্যন্ত দুখী আৰু লাজৰ কথা যে ঊনৈছশ চৌবিছ চনতে স্থাপন কৰা আমাৰ পুৰণা জেলেম গাঁও আৰু কেমি গাঁওখনৰ মাজত থকা চিলে নদীখন বাৰম্বাৰ মানুহক হাৰাশাস্তি দিয়াৰ পিছতো যে আমি আমাৰ এই সমস্যাটো লৈ এম পি কি এম এল এ কি মন্ত্ৰী কি সকলোকে বাৰম্বাৰ আনকি প্ৰধানমন্ত্ৰীলৈকে বাৰম্বাৰ আমি আবেদন নিবেদন কৰাৰ পিছতো আজিলৈকে কোনো ধৰণৰ মানে ৰাইজৰ সুবিধাৰ্থে ষ্টেপ লোৱাৰ আমি দেখা নাই গতিকে আমি বৰ দুখিত লাজৰ কথা আমি বছৰেকত জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে নদীখনক দুবাৰ দিনত দুবাৰকৈ অন্ততঃ অহা যোৱা কৰোঁ গতিকে তেনে ক্ষেত্ৰত বহুতো অসুবিধাৰ সন্মুখীন আমি কেতিয়াবা নাও মানে ডুবি যায় ল'ৰা ছোৱালী নাৱৰ পৰা পঢ়ি কিতাপ পত্ৰ চব পানীত তিতি বুৰি গুচি যায় আনকি কোনোবা ক্ষেত্ৰত খেতিলৈ যোৱা মানুহো ইয়াতে এবাৰ এজন দুজনকৈ মৃত্যু প্ৰায় হৈছে গতিকে সেই ক্ষেত্ৰত আমি বাৰম্বাৰ গভৰ্ণমেণ্টক অৱগত কৰাৰ পিছতো আজিলৈকে কোনো ধৰণৰ ষ্টেপ নোলোৱা দেখি আমি বৰ দুখী হৈছোঁ গতিকে আপোনালোকৰ মিডিয়াৰ যোগেদি আমি পুনৰবাৰ চৰকাৰক আমি অনুৰোধ জনাইছোঁ আমাৰ এই সমস্যাটো অন্ততঃ কেমি আৰু পুৰণা জেলেম গাঁওখনৰ মাজত অন্তৰায় হৈ থিয় দিয়া আমাৰ চিলে নদীখনৰ ওপৰত এখন দলং নিৰ্মাণ কৰি আমাৰ বহুদিনীয়া আমাৰ আশা আকাংক্ষাক পূৰণ কৰাৰ বাবে আমি অনুৰোধ জনাইছোঁ আজি তাৰিখলৈকে আজি 75 বছৰ চুই গৈছে কিন্তু আমাৰ ইয়াত দলং এখনৰ কথা বনাই দিয়াৰ বা দলং এখন নিৰ্মাণ কৰাৰ কথা আমি দেখি পোৱা নাই গতিকে আৰু স্কুলৰ ল'ৰা ছোৱালী নাযায় আৰু য'ত স্কুল যদিও খোলা থাকে তেওঁলোকে নৈৰ ভয়ত যাব নোৱাৰে স্কুলখন এনে 15-20 দিন মানে এনেকৈ স্কুল যাব নোৱাৰাকৈ থাকি যায় বাৰিষা সময় নোৱাৰে আৰু খৰালিটো প্ৰায় এইটো ছিজনতে দুমাহ তিনিমাহমান কাল মাত্ৰ ভৰিৰে যেনে তেনে ল'ৰা ছোৱালীকেইটা পাৰ কৰিব পৰা হয় তেওঁলোকৰ পাৰ্মিট লাগে বা আমুক লাগে তামুক লাগে অৰুণাচলত নিজা বিয়া এটা ক'ৰবাত যদি বন্ধ হয় সেই বন্ধত তেতিয়া আমাক যাব মানা কৰে গতিকে তেতিয়া আমাৰ স্কুল কলেজটো বাদেই